বিহুপ্ৰেমী ৰাইজ, আজি সভাৰ অধ্যক্ষ মহোদয় প্ৰমুখ্যে সভাত উপবিষ্ট শ্ৰদ্ধাৰ জ্যেষ্ঠসকল আৰু অতিকৈ আমাৰ বিহুৰ প্ৰতি যাৰ অনুৰাগ আছে তেওঁলোক ইয়াত উপস্থিত, তেওঁলোকে মোৰ ফালৰ পৰা শ্ৰদ্ধা জনাইছোঁ। আমি অসমীয়াই অসমৰ বাপতি সাহোন বিহু উদযাপন কৰোঁ আৰু আমি কৰি থাকিম। ঠিক আজিৰ দিনটোত দীঘলী পুখুৰী সন্মিলিত বিহু উদযাপন সমিতিৰ সৌজন্যত ৪ৰ্থ সংখ্যক বহাগী উৎসৱ উদযাপন সমিতিৰ সমূহ বিষয়ববীয়াক এইখিনিতে মোৰ শেহতীয়াকৈ ৰঙালী বিহুৰ ওলগ জনোৱাৰ লগতে তেওঁলোকক এনে উদ্যোগ হাতত ল'বলৈ ভগৱানে সহায় কৰক, তাৰ বাবে আমি ভগৱানৰ শ্ৰীচৰণত প্ৰণিপাত জনাইছোঁ। এই বৃহত্তৰ দীঘলী পুখুৰী অঞ্চলৰ অতি সংস্কৃতিবান লোকে এই বিহু আয়োজন কৰিছে, বৰ ভাল লাগিছে। তেওঁলোকক মহান লক্ষ্য সৎ লক্ষ্যত নিশ্চিতভাৱে উপনীত হ'ব, কাৰণ তেওঁলোকৰ উদ্দেশ্য মহান। আমাৰ এই অঞ্চলত এনে উদ্যোগ হাতত ল'বলৈ সৎ সাহস আৰু প্ৰেৰণাৰ প্ৰয়োজন, আৰু আমি সকলোৱে এনে প্ৰচেষ্টাক উৎসাহ জনোৱাটো আমাৰ নিশ্চিতভাৱে দায়িত্ব। এই অঞ্চলৰ আগবঢ়া মানে আমি উন্নতি জখলাত এধাপ আগবঢ়া। বহাগ বসন্তই যি সমতা একতাৰ কথা কয়, জাতিটোক সুন্দৰৰ মাত্ৰা প্ৰদান কৰে, তাৰ ফলস্বৰূপে আপোনালোকে অশেষ কষ্ট কৰি উদযাপন কৰিছে এই বিহু। আজি আপোনালোকে দেখিছেই, এনে প্ৰতিকূল বতৰত পাপু ভূঞাই মোলৈ ফোন মাৰি 9:30 বজাত ক'লে আজি অনুষ্ঠান হ'বও পাৰে নহ'বও পাৰে। তেনে এটা দুমোজাত পৰি মই বিদ্যালয়লৈ গুচি গ'লোঁ। তাৰপিছত তেওঁ খবৰ দিম বুলি কৈছিল আৰু তেওঁ মোলৈ ফোন মাৰিছে। মই 3 মিনিটত ইয়াত উপস্থিত, আৰু খুব চুটিকৈ মই আচলতে ভাষণটো মই লিখিবলগীয়া হোৱা নাই, হেতুকে মই চাই পেলাই ক'বলগীয়া হৈছে, তাৰ বাবে মই ক্ষমা প্ৰাৰ্থনা। আমি অসমীয়া, যি অসমীয়াই 17 বাৰ মোগলক পৰাস্ত কৰিছে, যি অসমীয়াই আনে কাঢ়ি নিব বিচৰা মাতৃভাষাক ৰক্ষা কৰিছে, 62ৰ চীনা আক্ৰমণত কেন্দ্ৰীয় চৰকাৰে এৰি দিছিল, অথচ অসমীয়া এতিয়াও মূৰ দাঙি থিয় হৈ আছে। আৰু বহুতো এনে উদাহৰণে আমাক এক হৈ নিজ জাতিক সুন্দৰ কৰাৰ পৰিকল্পনা কৰিব পাৰিছোঁ। এনে চেতনা আগলৈকে এনে অনুষ্ঠান পাতি থাকি সমাজখনক আগুৱাই নিয়াত সহায় কৰিব। এই বহাগে আমাক সাহস দিয়ে, প্ৰেৰণা দিয়ে। দীঘলী পুখুৰী অঞ্চলৰ ৰাইজে আমাক আজি বিহু মঞ্চ উদ্বোধন কৰাৰ যি দায়িত্ব দি প্ৰেৰণা দিলে, তাৰ বাবে অঞ্চলবাসীৰ ওচৰত শিৰত কৰি মই শ্ৰদ্ধা জনাইছোঁ। আৰু ভৱিষ্যতলৈও এনে যিকোনো অনুষ্ঠানৰ বাবে আমিও যি পাৰোঁ সহায় সহযোগিতা আগবঢ়াবলৈ ৰৈ থাকিম বুলি ৰাইজক এই সুযোগতে মই জনালোঁ। বহাগ হওক সদৌতি ৰাইজৰ সাহস প্ৰেৰণা উৎস, এই আশা কৰি আমি আজি মঞ্চ উদ্বোধন কৰা হ'ল বুলি প্ৰণিপাত জনাই এফাকি যোজনাৰে মোৰ বক্তব্য সামৰণি মাৰিম। এই বেলি বিহুটি ৰমকে জমকে নাৱৰ ফুল বুলি বৰ বতৰ, নাহৰ ফুল গোন্ধ পাই লাহৰি ততে নাই, গছকত ভাগি যায় যতৰ। জয়তু দীঘলী পুখুৰী সন্মিলিত বিহু উদযাপন সমিতি। ধন্যবাদ।